ভাল পাওঁ বুলি এদিন তোমাক কম। কথা দীপু শৰ্মাদেৱ, আবৃত্তি বৰ্ণালী কলিতা। তোমাৰ কাজলখনা চঞ্চলা চকুজুৰিয়ে কেতিয়াবা বৰকৈ আমনি কৰে। তোমাক কৈ দিবলৈ মন যায় শিহৰণজকৰ সেই কথাষাৰি, কিন্তু কিয় যে বাকৰুদ্ধ হৈ যাওঁ তোমাৰ কাষ পালে। জানোচা কথাষাৰি কৈ দিলে তুমি ধুমুহাৰ সৃষ্টি কৰা। আৰু কি জানা, তুমিতো মোক ভাল নাপাবও পাৰা। তুমিতো হৃদয়খন কাৰোবাক বন্ধকেতো দি থব পাৰা। বুজিছা, তোমাৰ চাৱনিয়ে, তোমাৰ মুখখনিয়ে কেতিয়াবা বৰকৈ আমনি কৰে। এজাক চঞ্চল বতাহ বৈ আহে তোমাৰ লাৱনী শৰীৰৰ পৰা। মই জানো মই তোমাৰ বাবে বিলৰ ভেকুলী, আৰু তুমি দূৰণিৰ তৰা এটি। তথাপি সৌ দূৰণিৰ মেঘবোৰ নামি আহি আমাক চুমা দিয়াৰ দৰে, আমাৰ বিননি বুজি পোৱাৰ দৰে, জানোচা তুমিও বুজি পোৱা আমাৰ দৰে সৰু সৰু ভেকুলীবোৰৰ মন। তাৰেই আশাত বন্দী। আৰু সেইদিনাই তুমি বৰষা হৈ নামি আহিবা। তোমাৰ প্ৰেমৰ বৰষুণত তিতিম, আৰু সেইদিনাই কম তোমাক ভাল পাওঁ বুলি। তুমি মাৰিলেও মাৰিবা মোক, জেলত দিলেও দিবা মোক। মই মাথো এটি নীৰৱ যন্ত্ৰণাৰ পৰা মুক্তি পাবলৈ বিচাৰিছো তোমাক ভাল পোৱাৰ।